কঠিনকৈ বাৰটা বছৰ গৰকিলে দৈনন্দিন বাৰ্তা গোষ্ঠীয়ে দ্য আছাম ৰাইজিং আৰু দৈনন্দিন বাৰ্তা আলোক প্ৰবন্ধ তিনিখনকৈ বাতৰি কাকত আৰু নতুনকৈ সংযোগ হৈছে টিভি লাইভ নামৰ যিটো নিউজ পৰ্টেল দৈনন্দিন বাৰ্তা গোষ্ঠী। আজি সেই বাৰ বছৰীয়া এক অনুষ্ঠান আছে, বৰ্ষপতি অনুষ্ঠান। সেই বৰ্ষপতি অনুষ্ঠান আয়োজন কৰিছে গুৱাহাটী ৰবীন্দ্ৰ ভৱনত আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী ৰবীন্দ্ৰ ভৱনত। আৰু সম্পূৰ্ণ যি কাৰ্যসূচীটো আছে আজি মই মোৰ ইউটিউব চেনেলৰ বন্ধুসকলক দেখুৱাবলৈ চেষ্টা কৰিম। এই কাৰ্যসূচীত কি কি থাকিব আমি পোনে পোনে ৰবীন্দ্ৰ ভৱনৰ ভিতৰলৈ সোমাই যাওঁ। আহক, আমি ভিতৰলৈ সোমাই গৈ আছোঁ। আৰু ইয়াত যিহেতু যি কাৰ্যসূচী আছে সেই কাৰ্যসূচীত আপোনাৰ আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহিব আৰু বিশেষকৈ ইয়াত বঁটা কৰা অনুষ্ঠান আছে। আজি আলোক প্ৰবন্ধন যি বঁটা আছে সেই বঁটা বিশিষ্ট ব্যক্তিসকলক আজি আগবঢ়াব দৈনন্দিন গোষ্ঠী তৰফৰ পৰা। আৰু সেই অনুসৰি কিছু মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব, মই ভিতৰতে সোমাই আহিছোঁ, ভিতৰলৈ সোমাই অহা দৃশ্যটো আপোনালোকক দেখুৱাম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো। Bye.
পত্ৰৰ সম্পাদক অথবা অভিনাথ ৰূপায়তৰ তেওঁলোকত এটা সিদ্ধান্ত লোৱাৰ প্ৰয়োজন আছিলে। মই ভাবোঁ 2015 চনত যেতিয়া জিঅ'ই যেতিয়া ইণ্টাৰনেটটো ফ্ৰী কৰি দিলে আৰু লাহে লাহে যদি এক্সপাণ্ডিং এটা নেটৱৰ্ক হ'ল, তেতিয়াই কিন্তু ভাৰতবৰ্ষৰ সকলো মালিক সকলো বাতৰিকৰ মালিক সম্পাদকে কথা পাতিব লাগিছিল যে এটা ডাঙৰ বিপদ আমাৰ কাৰণে আহি আছে। এটা অল্টাৰনেট ৱে অফ ৰিপৰ্টিং, অল্টাৰনেট ৱে অফ এক্সপ্ৰেছিং ইয়ৰ ভিউজ, অল্টাৰনেট ৱে অফ ডিবেটিং অৰ ডিছকাশ্যন, এইটো ক'ৰবাত কিন্তু বাতৰি কাকতৰো চেনেলে ভুল কৰিলে, তেওঁলোকে ধৰিব নোৱাৰিলে। তেওঁলোকে ভাবিলে আমি আমাতকৈ আৰু বেলেগ শুনাই। তাৰ ফলত যেতিয়া জিঅ'ই যেতিয়া ফ্ৰী নেটৱৰ্ক দিলে আৰু মোৰ গোটেই পৃথিৱী ভাৰততকৈ সস্তা ইণ্টাৰনেট ক'তো নাই, $3 ইন এ মান্থ, $3 পইচাৰে আপুনি পাৰ ডে 1.5 GB নেটৱৰ্ক পাব, সেইটো ভাৰতবৰ্ষত ক'তো নাই, পৃথিৱীত ক'তো নাই। বাকীবিলাক অত্যন্ত এক্সপেঞ্চিভ, ফলত হ'ল কি, সকলো মানুহক এক্সেচিবল আৰু লাহে অনলাইন নেটৱৰ্কৰ কি হ'ল, মোবাইল ফোনৰ খুব প্ৰকাৰ হ'ল, এণ্ড্ৰইড মোবাইল ফোন, অনলাইন নেটৱৰ্কত আপুনি একেবাৰে দুখীয়া ঘৰৰ পৰিয়ালটো উপায় নাপায়, গৰু বেছি, মাটি বেছি বা সম্পদ সম্পত্তি বেছিলে মোবাইল ফোন কিনিব হ'ল। যিখিনি পোৱা যায় অনবৰত পেটৰ নিগেটিভ হেৰিটো পোৱা যায়, কিন্তু এনেকুৱা এটা মানে ইয়াং মানুহৰ সন্মুখত সম্বৰ্ধনা আদৰণি এনেকৈ জনালে মনটো খুব ভাল লাগে। মই শংকৰ গোহাঁইৰ সৈতে এই বাতৰি কাকতৰ জড়িত প্ৰতিজন ব্যক্তিকে মই আন্তৰিক শলাগ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। যেতিয়া সৰু আছিলোঁ, কলেজত পঢ়িছিলোঁ, তেতিয়া ৰাতিপুৱা আমি ৰেডিঅ' নিউজ শুনিবলৈ একদম উত্তৰাবল হৈ আছোঁ। প্ৰথমে হিন্দী ক'ব, ইংৰাজী ক'ব, অসমীয়া ক'ব, উৰিয়া ক'ব, দিনটোৰ কাৰণে কেইটোৰে আৰম্ভ কৰিছিলোঁ আৰু নিউজ পেপাৰ। তাৰপিছত আহিলে ইলেক্ট্ৰনিক মিডিয়া, তাৰপিছত আহি গ'ল এতিয়া, তাৰপিছত ছ'চিয়েল মিডিয়া। ছ'চিয়েল মিডিয়াটো মিডিয়া বুলি যদি ধৰি লোৱা হয়, তাততো কি কথা ক'ত কোনে দিছে কোনো ঠিক নাই, ভেৰিফাই কৰাৰ কোনো হেৰি নাই। ছাগলী মানে কুকুৰে কামোৰাটো মানে গৰক বাঘে কামোৰাও কৰি দিব পাৰে, মানে কোনো ঠিক নাই কোনে কি পৰ্যায়লৈ লৈ যাবগৈ পাৰে। আৰু আটাইতকৈ ডাঙৰ চেলেঞ্জটো হৈছে তাত আপুনি আপোনাৰ পৰিচয়টো আপুনি লুকুৱাই দিব পাৰে, সেইটো এটা বৰ ডাঙৰ কথা। এতিয়া ৱেব পৰ্টেলবিলাক ওলাইছে, মই এতিয়া ৱেব পৰ্টেলত মই দেখিছোঁ যে আমি যদি কেতিয়াবা কিবা কাৰণে বিচাৰোঁ, আচল মালিকখন মানুহে বিচাৰিয়ে নাপায়, ফুল ফোন নাম্বাৰ দিব, এইটো ফুল এড্ৰেছ দিব, আৰু আপুনি যি মনে ধৰে তাকে লিখি দিব পাৰে। এজ এ ৰিজাল্ট মানুহৰ খুব বা সমাজখনৰ খুব ক্ষতি হ'ব পাৰে, কমিউনেল টেনশ্যন হৈ যাব পাৰে আপোনাৰ প্ৰপাৰ্টি, কাৰণ আপোনাৰ লিখাটোত তথ্য প্ৰমাণ সহকাৰে লিখাৰ কাৰণে কোনেও আপোনাক কুৱেশ্যন নকৰে, কিন্তু পুলিচৰ লাগে, পুলিচে লিখি দিব নোৱাৰে। এতিয়া বহুত সময়ত সাংবাদিকে বা মিডিয়াত দেখুৱাই থাকে যে ধৰি লওক মাৰ্ডাৰ এটা হ'ল, তাত অমুক একিউজ তেওঁৰ এইটো পোৱা গৈছিলে, অধ্যয়নৰ ওচৰ নচাবাকৈ আজি আমি হঠাতে
আমি হঠাতে এটা ডাঙৰ এটা মুঠা ফুটা এটা সাংবাদিক হোৱাৰ এটা প্ৰৱণতা আহি গৈছে। কাৰ্যসূচীও আছে, এক বিশেষ গ্ৰন্থ আজিৰ অনুষ্ঠানতেই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে উন্মোচন কৰিব। গতিকে এবাৰ আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি মঞ্চলৈ আদৰি আনিবলৈ আমি অনুৰোধ জনাইছো আৰু প্ৰভাঞ্জন Oh, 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 oh
Bye.